নমস্কাৰ, টাইম মিটৰ প্ৰতিগৰাকী দৰ্শকক মই অংকিতা এই মুহূৰ্তত স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ দিব বিচাৰিছোঁ। আৰু অযোধ্যা যি ৰায়দান প্ৰদান কৰা হ'ল, তাৰ পাছত বাংলাদেশত এতিয়া প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তৰ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে অযোধ্যা ৰায়ক লৈ বাংলাদেশত। আৰু প্ৰতিবাদৰ জুই উঠিছে এতিয়া বাংলাদেশত। ভাৰতৰ ঐতিহাসিক ৰায়ৰ বিৰুদ্ধে ঢাকাত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। অযোধ্যাত বাবৰি মছজিদৰহে দাবী জনাইছে প্ৰতিবাদকাৰীসকলে। ইছলামিক শাসনতন্ত্ৰ ছাত্ৰ আন্দোলনৰ বিক্ষোভ। ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়ক সম্পূৰ্ণ অনৈতিক আখ্যা দিয়া হৈছে। অযোধ্যা ৰায়ক মুছলমান বিৰোধী বুলিও আখ্যা দিয়া হৈছে। আৰু প্ৰতিবাদকাৰীসকলে এইদৰে প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে। শীঘ্ৰে এই ৰায় বাতিল কৰাৰ দাবী জনাইছে বাংলাদেশৰ ছাত্ৰ সংগঠনটোৱে। অন্যথা বিশ্বৰ কোটি কোটি মুছলমানে যোগ্য প্ৰত্যুত্তৰ দিয়াৰ হুংকাৰ দিয়া পৰিলক্ষিত হৈছে। আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে বাংলাদেশৰ ঢাকাত। তেওঁলোকে যি ৰায় প্ৰদান কৰা হ'ল, অযোধ্যা ৰায় যি প্ৰদান কৰা হ'ল, তাত তেওঁলোকে মাত মতা পৰিলক্ষিত হৈছে। সেই ৰায় সম্পূৰ্ণ অনৈতিক বুলি কৈছে আৰু মুছলমান বিৰোধী বুলি তেওঁলোকে উল্লেখ কৰি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। বিশ্ব মুসলিমের ঐতিহ্যগত যে বাবরি মসজিদ ছিল, এই বাবরি মসজিদ 1993 সালে এই বিজেপি সরকার যখন ক্ষমতায় ছিল, এবং আমাদের আন্দোলন চলবে, এবং যতদিন না পর্যন্ত এই রায় বাতিল করা না হবে, আমরা যুব সমাজ ছাত্র সমাজ সারা বাংলাদেশের আন্দোলনের দাবাদার করবে ইনশাআল্লাহ। আৰু সেয়া আমি দেখুৱাইছোঁ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে এবাৰ বাংলাদেশৰ ঢাকাত। দীৰ্ঘদিনীয়া যি সেই বাবৰি মছজিদ আৰু বা অযোধ্যা কাণ্ডৰ যি আচলতে ৰায়দান দিয়া হ'ল, সেই ৰায়দান দিয়াৰ পাছত এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে, প্ৰতিবাদৰ জুই উঠিছে। ভাৰতৰ যি ঐতিহাসিক ৰায়, সেই ৰায়ৰ বিৰুদ্ধে ঢাকাত এইদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। অযোধ্যাত ৰাম মন্দিৰ নহয়, অযোধ্যাত বাবৰি মছজিদ বনোৱাৰ দাবী জনাইছে এইসকল প্ৰতিবাদকাৰীয়ে। তেওঁলোকে বিক্ষোভ মিছিল এইদৰে উলিয়াইছে। আৰু ইছলামিক শাসনতন্ত্ৰ ছাত্ৰ আন্দোলনৰ বিক্ষোভ পৰিলক্ষিত হৈছে। ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ৰ যি ৰায়, সেই ৰায়ক সম্পূৰ্ণ অনৈতিক বুলি তেওঁলোকে আখ্যা দিছে। আৰু অযোধ্যা ৰায়ক মুছলমান বিৰোধী, মুছলমানসকলৰ বিৰোধ কৰি আচলতে সেই ৰায় প্ৰদান কৰা হৈছে বুলি তেওঁলোকে উল্লেখ কৰা পৰিলক্ষিত হৈছে। আৰু শীঘ্ৰে এই ৰায় বাতিল কৰক আৰু ইয়াৰ পৰিৱৰ্তে ৰাম মন্দিৰৰ পৰিৱৰ্তে আচলতে বাবৰি মছজিদ নিৰ্মাণৰ দাবী জনোৱা হৈছে। ঐতিহ্যগত যে বাবরি মসজিদ ছিল, এই বাবরি মসজিদ 1993 সালে এই বিজেপি সরকার যখন ক্ষমতায় ছিল, এবং আমাদের আন্দোলন চলবে, এবং যতদিন না পর্যন্ত এই রায় বাতিল করা না হবে, আমরা যুব সমাজ ছাত্র সমাজ সারা বাংলাদেশের আন্দোলনের দাবাদার করবে ইনশাআল্লাহ। আৰু এই ছাত্ৰ সংগঠনটো এইদৰে বিক্ষোভ পৰিলক্ষিত হৈছে, বিক্ষোভ প্ৰদৰ্শন কৰিছে তেওঁলোকে। আৰু তেওঁলোকে বাৰে বাৰে এটা কথা উল্লেখ কৰিছে যে অতি শীঘ্ৰে সেই ৰায় বাতিল কৰা হওক, আৰু ৰাম মন্দিৰ আমাক নালাগে, আমাক বাবৰি মছজিদ লাগে। আৰু এইদৰে তেওঁলোকে প্ৰতিবাদ কৰিছে। এটা কথা তেওঁলোকে স্পষ্ট কৰি দিছে, যদিহে সেই ৰায় সলনি কৰা নহয়, তেনেহ'লে বিশ্বৰ কোটি কোটি মুছলমানে যোগ্য প্ৰত্যুত্তৰ দিব। তেওঁলোকে পুনৰবাৰ হুংকাৰ দিয়া পৰিলক্ষিত হৈছে। ইমান দিনীয়া এটা বিবাদ আচলতে অন্ত পৰিছে, আৰু সেই অন্ত কৰাৰ পাছতো এইসকল লোকে পুনৰ প্ৰতিবাদ কৰিছে। এয়া মুছলমান বিৰোধী ষড়যন্ত্ৰ বুলি কৈছে তেওঁলোকে। উচ্চতম ন্যায়ালয়ৰ যি ৰায়, সেই ৰায়ক তেওঁলোকে মুছলমান বিৰোধী বুলি কৈছে। লগতে সেই ৰায় অতি শীঘ্ৰে বাতিল কৰা হওক, বাতিল কৰি বাবৰি মছজিদ নিৰ্মাণ কৰক বুলি তেওঁলোকে হুংকাৰ দিয়া পৰিলক্ষিত হৈছে। অন্যথা বিশ্বৰ কোটি কোটি মুছলমানে ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিব পৰৱৰ্তী সময়ত। বিশ্ব মুসলিমের ঐতিহ্যগত যে বাবরি মসজিদ ছিল, এই বাবরি মসজিদ 1993 সালে এই বিজেপি সরকার যখন ক্ষমতায় ছিল, এবং
আমাদের আন্দোলন চলবে এবং যতদিন না পর্যন্ত এই রায় বাতিল করা না হবে আমরা যুব সমাজ ছাত্র সমাজ সারা বাংলাদেশের আন্দোলনের দাবাদার করব ইনশাআল্লাহ। বিশ্ব মুসলিমের ঐতিহ্যগত যে বাবরি মসজিদ ছিল এই বাবরি মসজিদ 1993 সালে এই বিজেপি সরকার যখন ক্ষমতায় ছিল এবং আমাদের আন্দোলন চলবে এবং যতদিন না পর্যন্ত এই রায় বাতিল করা না হবে আমরা যুব সমাজ ছাত্র সমাজ সারা বাংলাদেশের আন্দোলনের দাবাদার করব ইনশাআল্লাহ। বিশ্ব মুসলিমের